নমস্কাৰ, পেজ মেকাৰ ইনষ্টলৰ যিটো সমস্যা, বিশেষকৈ উইণ্ড'জ 8 আৰু উইণ্ড'জ 10 ব্যৱহাৰকাৰীসকলৰ হঠাতে পেজ মেকাৰটো কাম নকৰা হৈ যাব পাৰে, নতুবা পেজ মেকাৰটো ইনষ্টল নোহোৱা হ'ব পাৰে বা ইনষ্টল হোৱাৰ পিছত অ'পেন নোহোৱা হ'ব পাৰে। তো আজি আমি সেই যিটো অসুবিধা, সেই যিটো সমস্যা, সেই সমস্যাটোৰ ওপৰত আমি আজি আমি এই ভিডিঅ'টো বনাবলৈ ওলাইছোঁ। নিশ্চয় আমাৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। তো যদি আপুনি উইণ্ড'জ 8 বা উইণ্ড'জ 10 ব্যৱহাৰ কৰি আছে, তেতিয়াহ'লে আপুনি কি কৰিব? প্ৰথমতে আপুনি যিটো ডিস্ক পিচি বা মাই কম্পিউটাৰ যিয়ে নহওক, সেই আইকনটোত আপুনি ৰাইট ক্লিক কৰিব। ৰাইট ক্লিক কৰাৰ পিছত আপুনি যিখন মেনু পাব, তাত তলত প্ৰপাৰ্টিজ পাব, সেই প্ৰপাৰ্টিজত আপুনি ক্লিক কৰিব। প্ৰপাৰ্টিজত ক্লিক কৰাৰ পিছতেই আপুনি যিখন উইণ্ড' দেখা পাইছে, তাত আপুনি চাওক ওপৰৰ পিনে এইখিনিদি এডভান্স ছিষ্টেম ছেটিংছ বুলি এই অপশ্যনটো আছে। নিশ্চয় আপুনি মন কৰিব পাৰিছে, এইখিনিতে থাকে এডভান্স ছিষ্টেম ছেটিং। চাওক, এইটো হৈছে এডভান্স ছিষ্টেম ছেটিংছ। আকৌ এই এডভান্স ছিষ্টেম ছেটিংছ আপুনি তেনেকৈ নুলিয়াই আন এক ধৰণে উলিয়াব পাৰে। সেইটো হৈছে আপুনি ৰাইট ছাইডে যিটো ছেটিংছ পাব, তাত ক্লিক কৰিলে আপুনি পিচি ইনফো বুলি যিটো অপশ্যন পাব, সেই পিচি ইনফোত যাব লাগিব। এইটো এইখিনিতে থাকে পিচি ইনফো। তো আপুনি এই পিচি ইনফোলৈ ছেটিংছত যাই পিচি ইনফোত ক্লিক কৰিলেও আপুনি সেই উইণ্ড'খনে পাব। তো যিয়ে নহওক, আপুনি এডভান্স ছিষ্টেম ছেটিংছত ক্লিক কৰিব লাগিব। তেতিয়া আপুনি ছিষ্টেম প্ৰপাৰ্টিজ যিখন ডাইলগ বক্স দেখা পাব, তাৰ ওপৰত আপুনি পাঁচটা টেপ পাব। তাৰে মাজৰ যিটো এডভান্স টেপ, সেইটো আপুনি ছিলেক্ট হৈ থকা দেখা পাব। আৰু যদি আপোনাৰ বেলেগ কিবা টেপ ছিলেক্ট হৈ থাকে, আপুনি এডভান্স যিটো মাজৰ টেপ, সেইটোত ক্লিক কৰিব। এই যিখন ডাইলগ বক্স, ইয়াৰে আপুনি এই ছেটিংছ চাওক, এইখিনিতে যিটো ছেটিংছ আছে, আপুনি এই ছেটিংছত ক্লিক কৰিব লাগিব। ছেটিংছত ক্লিক কৰাৰ পিছত এইবাৰ পাৰফৰ্মেন্স অপশ্যন যিখন ডাইলগ বক্স দেখা দিছে, আপুনি এই পাৰফৰ্মেন্স অপশ্যন ডাইলগ বক্সখনৰ এই ডাটা এক্সিকিউশ্যন প্ৰিভেনশ্যন টেপটোত আপুনি ক্লিক কৰিব লাগিব। তাৰপিছত ইয়াত দুটা অপশ্যন আছে, তলৰ অপশ্যনটো টাৰ্ণ অন ডিপ ফৰ অল প্ৰগ্ৰেমছ এণ্ড ছাৰ্ভিছ একচেপ্ট দোজ আই ছিলেক্ট, এই অপশ্যনটোত আপুনি টিক মাৰ্কটোত, এইটো ৰেডিঅ' বুটম, এইটোত চেক কৰিব লাগিব। আপুনি হয়তো এনেকৈ থকা দেখা পাব, আপুনি ইয়াত ক্লিক কৰি দিব। নিশ্চয় বুজি পাইছে, আপুনি এইটো ৰেডিঅ' বুটমত টিক কৰিব। তাৰপিছত আপুনি এপ্লাই কৰিব, এপ্লাই বুটমত ক্লিক কৰিব। আপুনি ইয়াত যিটো এপ্লাই বুটম দেখা পাইছে, এপ্লাই বুটমত ক্লিক কৰিব লাগিব। তাৰপিছত আপুনি অ'কে বুটমত ক্লিক কৰিব। তাৰপিছত আপুনি পেজ মেকাৰটো ইনষ্টল কৰিব। নিশ্চয় আপুনি আপোনাৰ কম্পিউটাৰত সেই পেজ মেকাৰটো আগৰ দৰে ব্যৱহাৰ কৰিব পাৰিব। যদি আমাৰ এই ভিডিঅ'টো ভাল পাইছে, অনুগ্ৰহ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।